হেল্ল' বন্ধু বান্ধৱীসকল মই প্ৰতি দেওবাৰে যোৱাৰ দৰে আজিও যাবলৈ ওলালো প্ৰভাকীক শিশু প্ৰতিভা বিকাশ মঞ্চলৈ। আচলতে মই পাপাৰ লগত স্কুটিতহে যাম। আমাৰ ঘৰৰ পৰা 5 কিলোমিটাৰ দূৰ হয়। মই এতিয়া গৈ আছো। দোকানৰ পৰা মই অলপ খোৱা বস্তু লৈ ললো। এয়া মই বৰ্তমান উপস্থিত হলোহি। আমাৰ লগতে আজি অভিভাৱিকাসকলে সহযোগ কৰিব। স্পন্দন তোৰ জাগেনে কথা মালিকাৰ গন্ধ লাগি পুনৰ সপোন ভাগেনে তোৰ সোণৰ সপোন ভাগেনে কবিতাৰ ছন্দ লাগি স্পন্দন তোৰ জাগেনে স্পন্দন তোৰ জাগেনে কথা মালিকাৰ গন্ধ লাগি নৰ সপোন ভাগেনে তোৰ সোণৰ সপোন ভাগেনে নাচে তৰা চন্দে চন্দে বিশ্ব ভৰা মহানন্দে নাচে তৰা চন্দে চন্দে বিশ্ব ভৰা মহানন্দে হৰক লাগি ইয়াত নাচোত উঠেনে ইয়াত নাচোত উঠেনে কথা মালিকাৰ গন্ধ লাগি নৰ সপোন ভাগেনে তোৰ সোণৰ সপোন ভাগেনে ৰন্ধে ৰন্ধে বাজে মন বাণী ৰন্ধে ৰন্ধে বাজে মন বাণী সেইবোৰতে হাত ধৰি লৈ কৰিবনে সেইবোৰতে
ধৰি লৈ কৰিবনে বিয়াজু Next one. Sewe sewe ফুলে ফুল গুণতে আমুল এতিয়া আমাক বাইদেৱে কবিতা আবৃত্তি কৰিবলৈ শিকাব। ঠিক আছে বাকিখিনি নকৰাও আজি সময় কম দেই বিষ্ণুপ্ৰসাদ ৰাভাৰ আমি এটা আবৃত্তি শিকিম এতিয়া আবৃত্তি কৰিবলৈ লোৱা কবিতাৰ শিৰোনাম কল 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 কবি কলাগুৰু বিষ্ণুপ্ৰসাদ ৰাভা কল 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 নিজ ৰাতি বয় শিলৰ হৃদয় ভালি ভয়ামলৈ জোৰ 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 নিদিবা জোৰ জোৰ ওপৰতে কোৱা জোৰ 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 বৈছে মলয় শুনিল গগন জুৰি দিগন্তলৈ ওপৰ চন্দ্ৰবিন্দুটো কাঢ়িবা দেই শিঙিয়া পেপাৰ সুমধুৰ ৰাউতাৰ ৰাউটো ঘপকে কবা সুমধুৰ ৰাউতাৰ ৰস ঘৰা সুৰ ধিন ধিন টক টক ধিন ধিন টক টক টকা ঢোল মাত বাজে কাহ তাল পাত বহাগী বিহুৰ দূৰ দূৰ সৰু গাঁওখন দূৰণিৰ পৰা দেখো বৰ বিতুপন শেষত ছাৰ বাইদেউৰ লগত ফটো তুলি মই অনুষ্ঠানৰ পৰা বিদায় ল'লোঁ। আজিলৈ সামৰিলোঁ ক্লাছ। বাই বাই।